আৰু এই ভিডিওটো লাইক কৰি ৰাখিছো তিনিটা এটা মই নিজে কৰিম আৰু আপোনালোকক কৰিবলৈ অনুৰোধ জনালো ইমান ধুনীয়াকে এইবোৰ বনাই আছে নমস্কাৰ মই মানুহজ্যোতি বৰাই পুনৰ স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ আৰু অন্য এটা নতুন ভিডিঅ' বুলি এইবাবেই কৈছোঁ আচলতে প্ৰায় দুটা বছৰ আগতে এইটো চেনেলতে দুটামান ভিডিঅ' আচলতে আপলোড কৰিছিলোঁ সেইবাবে এতিয়া পুনৰ স্বাগতম বুলি আচলতে জনাইছোঁ আৰু আজি আমি গৈ আছোঁ ধুনীয়া সুন্দৰ পৰিৱেশৰ মাজলৈ আমি গৈ আছোঁ আৰু আমাৰ লগত এই তিনিজন লগত গৈ আছে আৰু এই ভিডিঅ'টো লাইক কৰি ৰাখিছোঁ তিনিটা এটা মই নিজে কৰিম আৰু আপোনালোকক কৰিবলৈ অনুৰোধ জনালোঁ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক নহ'লে বৰ বেয়া এতিয়া সময় আছে ঘড়ী হওক কেইটা বাজিলে বাৰটালৈ দহ মিনিট আছে বুলি আমি যি সুন্দৰ পৰিৱেশলৈ আচলতে যাবলৈ ওলাইছোঁ আমি পলম নকৰোঁ আচলতে বহুত দেৰিয়ে হৈ গৈছে ইতিমধ্যে দহটা বজাত আমি যাবলৈ যাম বুলি আচলতে মনতে থিৰাং কৰিছিলোঁ যদিও এতিয়া যাব পৰা নাইকিয়া বৰষুণে আচলতে প্ৰতিকূল বতৰৰ বাবে আমি অসুবিধা পাইছোঁ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বৰ্তমান সুন্দৰ পৰিৱেশ বুলিহে ক'লোঁ আমি গৈ আছোঁ কাকচাং কাইফলাংচু মই ঐশ্বৰ্য পৰাগ আৰু দীপু আমি চাৰিজন বন্ধু মিলি পেলাই গৈ আছোঁ কাকচাঙলৈ বোকাখাতৰ পৰা প্ৰায় 14-15 কিলোমিটাৰমান হ'ব এই জলপ্ৰপাতটো আচলতে বোকাখাত টাউনৰ পৰা আচলতে নিচেই কাষতে অৱস্থিত এই জলপ্ৰপাতটো যদিও বোকাখাতৰ পৰা চুমু হয় কিন্তু এই জলপ্ৰপাতটো কামেংলং জিলাতে অৱস্থিত ভিডিঅ'টো চাওক কেনে পাই জনাব কমেণ্ট বক্সত যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু আমি এতিয়া 30 টকাকৈ প্ৰতিখন বাইকৰ আচলতে টিকট কাটি পেলাই আৰু গাড়ী একত আমি 30 টকাকৈ টিকট কাটি পেলাই আমি এতিয়া কাকচাং বুলিয়ে কৈছোঁ এনে কি পাহৰি যাওঁ খাই পেলাইছোঁ নেকি মই তাৰ লিখি দিম বাৰু কি পাহৰি যাওঁ নহয় তাত আমি আচলতে এতিয়া আহি আছোঁ খোজকাঢ়ি আগতে এইফালেদি বাইক লৈ যাবলৈ দিয়ে এতিয়া পিছে গেটতে বাইক হেৰি পাৰ্কিং দিছে তাত তাৰ পৰা আগলৈ আহিবলৈ নিদিয়ে আৰু এটা আগফালে ধুনীয়া সুন্দৰ পৰিৱেশৰ মাজত আমি খোজকাঢ়ি আহি আছোঁ এইফালে ঝৰ্ণাৰ চিৰি চিৰি জিৰি জিৰি মাত একদম ধুনীয়াকৈ বৈ গৈছে শান্ত শান্ত নহয় শান্ত মানে বৈছে
নিৰৱ হৈছে জনা নিৰৱ পাছলা ভাল পা নিৰৱ প্ৰতিশ্ৰুতি দ্বিতীয় খণ্ড আহি আছে অতি সোনকালে আপোনালোকে চাবলৈ অনুৰোধ জনালোঁ আৰু এটা ধুনীয়া পৰিৱেশৰ মাজে মাজে আচলতে আমি আহি আছো আৰু ইয়াৰ এই ধুনীয়া পৰিৱেশটো লিংলিঙে আচলতে বাটৰ মাজতে হেৰি কৰি এটা প্ৰসংগ উলিয়াইছে পৰাগ চৰকাৰে বাঘৰ বাঘ ওলালে কি কৰিব এটা বাঘ আহিলে কি কৰিম মইতো এইটো লৈ আছো এইটো বাঘত মুখত সোমাইলে নহ'ব এইটো কি কৰিম বাঘটো অহাৰ লগে লগে কি কৰিম সৰু পাহাৰ দুটা কণী কণী বগাওঁতে আচলতে যি ভৰি দেখা চাওঁ এইকেইজন যায় আকৌ জকোভেলি জকোভেলি গৈ পেলাই কি বগাব পাহাৰ বাৰু হা ঐ জকোভেলি কি পাহাৰ বগাবা হা ঐ জকোভেলিত কি পাহাৰ বগাবা পাৰিবা এইখন আহোঁতে তাৰ ভাগৰ লাগি গৈছে আৰু ইমান এই সৰু এই পাহাৰটোকে উঠিব পৰা নাইকিয়া আৰু আমাৰ আচলতে প্লেন আছিলে কি জকোভেলি যায় কিটা জকোভেলি যায় সুন্দৰ লাগিব তাত গৈতো তাতটো আৰু পাহাৰ বগাই আৰু হা তাতটোতো পাহাৰ বগাইতো আমনি লাগি যাব কিন্তু যাম জকোভেলি যাম এই যোৱা 15 তাৰিখে যোৱাৰ কথা আছিলে যাব পৰা নগ'লে নেক্সট আমি জকোভেলি গৈ আছো অতি সোনকালে জকোভেলি ভিডিঅ' পাই আছে আপোনালোকে নেক্সট ইয়েৰ হয় এইটো বছৰতে গৈ আছো যেতিয়া আহিছিলোঁ তেতিয়া এইবোৰ একো বনোৱাই নাছিলে আমি ডাইৰেক্ট একদম পানীৰে খোজকাঢ়ি খোজকাঢ়ি আহিছিলোঁ আৰু এতিয়া ইমান ধুনীয়াকৈ এইবোৰ বনাই আছে যিসকল আচলতে আহে সেইসকলৰ আচলতে ধুনীয়া সুবিধা হ'ব এতিয়া আহিবৰ কাৰণে চাবৰ কাৰণে ঝৰ্ণাটো ধুনীয়াকৈ একদম বনাই দিছে আগতে এইবোৰ নাছিলে আগতে এনেকৈ শিলৰ তলে তলে খোজকাঢ়ি আহিব লাগে মই যেতিয়া আহিছিলোঁ প্ৰথম আচলতে 16 চনমানত সম্ভৱ আহিছিলোঁ নেকি 16-17 চনমানত আহিছিলোঁ দুবাৰ আহিছিলোঁ একেলগে একেটা সময়তে আৰু তেতিয়া এইবোৰ বনোৱা নাছিলে এতিয়া সুন্দৰকৈ বনাই দিলে এইবোৰ আগতেতো এনেকুৱা নাছিলে একেবাৰে নাছিলে একদম এনেকৈ ইয়াৰ তলে তলে খিলে খিলে খোজকাঢ়ি আহিব লাগে আৰু এতিয়া ইমান ধুনীয়াকৈ বনাই দিলে আচলতে আমাৰো সুবিধা হৈছে বা সৰু সৰু ল'ৰা ছোৱালীসমূহ বা মহিলাসকলৰ একদম ধুনীয়াকৈ আহিব পৰা হৈছে ইয়ালৈ সেইবাবে আচলতে সুবিধা হৈ পৰিছে একদম মজাকৈ বনাই দিলোঁ অ' পৰাগদা এই কেনেকুৱা কেনেকুৱা আৰু আৰু এই যে এইবোৰ যে বেলেগ আৰু এইটো যে বনাই দিলে কিমান সুবিধা হৈছে এইবোৰতো আগতে নাছিলে হেৰি মই কৈ আছোঁ খিলে খিলে যাব লগা হৈছিল আৰু এতিয়া একদম ধুনীয়াকৈ বনাই দিলে একদম মহিলাসকল বা সৰু সৰু ল'ৰা ছোৱালীসকল বা আমাৰ কাৰণেও ধুনীয়া হৈছে আহিবৰ কাৰণে আৰু এইটো দেখুৱাইছোঁ চক কিমান ধুনীয়া ডাঙৰ ডাঙৰ খিল আচলতে কেমেৰাত সৰু সৰু লাগিছে কিন্তু বহুত প্ৰকাণ্ড প্ৰকাণ্ড ডাঙৰ ডাঙৰ খিল আৰু বহুত আচলতে জোৰত জোৰ এটা ফৰ্চত পুৰা পানীটো আহি আছে পুৰা আগতে কি হয় এইখিনি যাবলৈ পায়
কিন্তু আজি কালি ডাবল নিদি নিদি আৰু ইফালে ইয়াত নাই বলে নিদি ৰছিডাল এটা ৰছি দি দিছে ৰছি দি তাৰ আগে এই আছে ৰছি দিছে আগতে ইয়াত যাব পাৰি কিন্তু আজি কালি যাব নাই উপরে যেহেতু বনাই থাকে ইমান ধুনিয়াকে বাতো আমি উপরে এনেকে যামগে যোৱা নাই আসলে উপরে আৰু এটা বহুত ওখৰত আমি এটা গৈ থাকিব লাগিব আমি দেখাই দিম ধুনিয়াকে দেখাই যাম আমি পৰিবি একদম আগতে আসলে এইটো নাছিল আগতে সেই তলেদি আছিল সেইফালেদি বাতটো আছিলে মই যেতিয়া আহিছিলোঁ মই অহাৰ কথা কৈছোঁ মই প্ৰায় 16-17 চনত মানত আহিছিলোঁ তেতিয়া এইফালেদি আছিলে এতিয়া পুনৰ দেখিছোঁ এইফালেদি ধুনীয়াকৈ বনাই দিছে ভাল লাগিছে বাৰু খালি উঠিব লগা হৈছে যথেষ্ট খোজকাঢ়িব লগা আছে কেমেৰাত ইমান ধৰিব পৰা নাইকিয়া ধুনীয়া পরিবেশ মানে কি কম ক্যামেরা ধরবই না এটা আমি উপরপা ধুনিয়াকে দেখেছি আর জুম নহয় মানে বেলেগকে জুম করে দেখাই দিম আসলে পানি তো কোরপা ওয়াটারফল তো বই আছে তার পরিবেশ তো ধুনিয়াকে ওলাই আছে জায়গা তো আমি ৱাটাৰফলটো চাই পেলাই উভতি আহি আছোঁ আৰু কি দেখালোঁ দেখালোঁ আৰু আৰু আচলতে জুচ নাইকিয়া জুচ কমি গ'ল একো খাই অহা নাইকিয়া জুচ নাই মোৰ জুচ নাইকিয়া মানে কি ক'ব পৰা জুচ নাইকিয়া আৰু একো খাই অহা নাই যিহেতু সেইটো কাৰণে আচলতে একদম ভৰি চৰি বিষাই গৈছে আৰু নেক্সট ভিডিঅ' যদি বনাওঁ বনাম বনোৱাটো বনামেই আৰু ইয়াতকৈ ভালকৈ বনাবলৈ চেষ্টা কৰিম আচলতে দুটা বছৰৰ পাছত এনেই আচলতে হঠাৎ এনেদৰে প্ৰস্তুত কৰিলোঁ ভিডিঅ'টো কেনে পালে জনাব কমেণ্ট কৰি পুনৰ আচলতে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ জনাইছোঁ বাই বাই।